মঙ্গলদুইতে উপস্থিত মন্ত্রী তথা অসম গণপরিষদের সভাপতি অতুল বরা দরং উদালগুড়ি লোকসভা কেন্দ্রের নির্বাচনে প্রাক মুহূর্তে মঙ্গল এক দলীয় সভাতে উপস্থিত হন মন্ত্রী অতুল বরা কার্যালয়ে উপস্থিত হয়ে কার্যালয়ের ভিতরে ইফতারে অংশগ্রহণ করলেন তিনি তারপর মন্ত্রী বড়া বললেন বিরোধী দল এবার নিঃশেষ কংগ্রেসের সঙ্গে যে সকল অন্যান্য রাজনৈতিক দল ঐক্যবদ্ধ হয়ে নির্বাচনে অবতীর্ণ হবে বলে ভেবেছিল সেই সকল ভাবনা এখন বিচ্ছিন্ন কংগ্রেসের টক আম আর বিক্রি হবে না বিপিএফ এর সাথে এআইউডিএফ এর মিত্রতার বিষয়ে তিনি বললেন আজমলের ঝাড় ফোকার দিন নেই এই সমাজের দরিদ্র লোকেদের মোদী সরকার যে সকল প্রকল্প দিয়েছে সেই সকল প্রকল্প নিয়ে দরিদ্র লোকেরা সন্তুষ্ট তাই বর্তমান জনগণ এনডিএর সাথে আছে তিনি আরও বললেন অসমের মুখ্যমন্ত্রী পূর্বের অনুমান সম্পূর্ণভাবে মিলে যাচ্ছে এই মন্তব্য মন্ত্রী অতুল বরার গুয়াহাটি থেকে এই স্বপ্না দত্তের রিপোর্ট বিগ ডিউজ টোয়েন্টি ফোর ইনটু সেভেন যথেষ্ট নিশকটিয়া বিরোধী নিশকটিয়া বিধী বুলিলেই কংগ্রেসের কথা মনলে কংগ্রেসের ইউনিটি নাই আর কংগ্রেসর স্বত্বছায়াত যা রাজনৈতিক দল ঐক্যবদ্ধ হব খুঁজছিল এটা সম্পূর্ণ ডিস ইউনাইটেড তো কথাই নেই সমগ্র দেশতে অবস্থা আর ইয়ার বিপরীতে জনসাধারণে এখন সুস্থির সরকার হোক আর সুস্থির সরকার যে এন ডি এ দিব প মোদী ডরিয়ার নেতৃত্বত এখন সুস্থির সরকার কল্পনা করবেন জনসাধারণে পারে আর যাক আসনি সমাজের একবারে নিঃস্বজন স্পর্শ করা আসনব এই সরকারে লিকে জনসাধারণ আমার আছে এন ডি এর সপক্ষে আছে আর আমি নিশ্চিত যে আগন্তুক লোকসভা নিৰ্বাচনত দেশের অন্য ঠাই আমার রাজ্যটা খুব ভাল ফলাফল হব আর বিপুল সংখ্যক ভোটৰ ব্যৱধানত বিৰোধী পৰাজিত কৰি দৰং ওদালগুৰিতো মই ঠিক আজি আহিছোঁ কথাখিনি যেতিয়া আমাৰ সতীৰ্থসকলৰ পৰা গম পাম আৰু বাহিৰৰ বাহিৰে বহুত কথাই গম পাইছোঁ কিন্তু আমি আশা কৰিছোঁ যে আমি তিনি লাখ ফুটত জিকিব চাওক মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা ডাঙৰীয়া নিৰ্বাচনী প্ৰেডিকচনত আপোনালোকে দেখিছেই যে প্ৰেডিকশ্যন তেখেতৰ যথেষ্ট ভাল পূৰ্বতে যিবোৰ নিৰ্বাচন বিধানসভাই বোলক লোকসভাই বোলক পঞ্চায়ত নিৰ্বাচনে বোলক এনেবোৰ নিৰ্বাচনত যিবোৰ প্ৰেডিকশ্যন কৰি আহিছে তাৰ ফলাফলটো ৰাইজে দেখিছে গতিকে এয়া জাষ্ট আৰম্ভণি হৈছে আৰম্ভণি মানে আজি ছেকেণ্ড ফেজৰ নমিনেশ্যনটো হ'বলৈকে বাকী আছে আজি গোটেই অসমতে যি হাৱা যা যিটো হাৱা আমি যিটো এটা পৰিৱেশ যোৱা দিনকেইটাত কাৰণ মনোনয়ন পত্ৰ দিবলৈ আমি মুখ্যমন্ত্রী ডাঙরিয়ার সবাই আমিও বসছিল বেলে বেলে ঠাইত বেলে বেলেগ সম পূৰ্বতে পূর্বতেও দেখা নেই আমি ভাল আশা করছি দরং বুলিয়ে নহয় আপনাদের জানে যে গণপরিষদ দল এন ডি এর ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত ৰাজ্যখনত যি চৰকাৰ আছে সেই চৰকাৰৰো আমি অংশীদাৰ আগন্তুক লোকসভা নিৰ্বাচনত আমি দুহেজাৰ ষোল্ল চন বা দুহেজাৰ একৈছ চন আৰু পূৰ্বৰ লোকসভা নিৰ্বাচনৰ দৰেই এইবাৰো আমি মিত্ৰতাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ আপোনালোকে সকলোৱে গম পাইছে যে এই সমষ্টিৰ নিৰ্বাচন দৰং ওদালগুৰি সমষ্টিৰ নিৰ্বাচন ছেকেণ্ড ফেজত আছে প্ৰথম পৰ্যায়ত যিকেইটা বিধানসভা সম লোকসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব সেইকেইটাত আমি ইতিমধ্যে সেই সংসদীয় সংশ্লিষ্ট সংসদীয় সমষ্টিৰ যিকেইটা বিধানসভা সমষ্টি আছে সেই সমষ্টিসমূহৰ আমাৰ দলৰ সাংগঠনিক স্তৰ বিধানসভা সমষ্টি কমিটিৰ সভাপতি সম্পাদক সংশ্লিষ্ট লোকসভা সমষ্টিৰ যিকেইখন জিলা তাত পৰে জিলাকেইখনৰ সভাপতি সম্পাদক আর ভাতৃভী সংগঠনৰ মূল মূল বিষয়ববীয়া দলৰ কেন্দ্ৰীয় সমিতিৰ সদস্য আর সাধাৰণ পৰিষদৰ সদস্যসকলক লৈ আমি আলোচনাত মিলিত হৈছোঁ নিৰ্বাচনত আমি কেন ধরনের সাপোর্ট করিম আর যত আমাৰ প্ৰাৰ্থী আছে আপোনালোকে জানেই যে আৰু আর অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী আছে ইউ পি পি এলৰ প্ৰাৰ্থী আছে কুকুরাঝার যোৱাকালি আমি কুকরাঝারত গৈছোঁ প্ৰমোদ বড়ো ডাঙৰীয়াৰ লগত আলোচনা কৰিছোঁ প্ৰাৰ্থীগৰাকীৰ লগতো কথা বতৰা পাতিছোঁ আৰু আমাৰ সাংগঠনিক স্তৰৰ লগতো আমি কথা বতৰা পাতিছোঁ গতিকে সেইকাৰণে আজি আমি আহিছোঁ আমি এইবাৰ খুব ভাল ফলাফল আমি আশা কৰিছোঁ এইকাৰণেই কৰিছোঁ যে আপোনালোকে দেখিছে যে দুহেজাৰ চৈধ্য চনত নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পাছত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ছবিখন যথেষ্ট সলনি হৈছে বিকাশ হৈছে আৰু অন্যহাতে আমাৰ ৰাজ্যখনত আমাৰ ৰাজ্যখনত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল নেতৃত্বত যিমানখিনি কাম হৈছে কম দিনৰ ভিতৰত পূৰ্বতে কেতিয়াও কোৱা নাছিল আমি নিশ্চিত যে এইবাৰ জনসাধাৰণে বিকাশৰ পক্ষে ৰায়দান কৰিব আৰু অন্য এটা দিশ হ'ব দেখা গৈছে এ অ' ডি এফে দিছে বি পি এফক আৰু দুৰ্গাদাস বৰুৱাই কৈছে যে তেওঁ জিকিব চাওক এইবিলাকতো ছাপৰ্ট দিয়া নিদিয়া আজি এ আই ডি এফৰ সেই আগৰ অৱস্থাটো বৰ্তমান নাই সদায় জৰা পকা কৰি চলিব নোৱাৰে আৰু কংগ্ৰেছেও সকলো সময়তে টেঙা বিকিব নোৱাৰে কংগ্ৰেছৰ সুবিধা কংগ্ৰেছক সুবিধা অসমৰ জনসাধাৰণে দিছিল দেশৰ স্বাধীনতা অনা দলটোক দীঘলীয়া দিন শাসন কৰাৰ সুবিধা দিছিল আৰু দুহেজাৰ একৰ পৰা দুহেজাৰ ষোল্ললৈকে ৰাজ্যখনত শাসনত আছিল তে সেই সময়ৰ যিবিলাক কাম কাজ যি দুৰ্নীতি ভ্ৰষ্টাচাৰ অপকৰ্ম সেই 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 সেইবোৰৰ কথা মানুহৰ মনৰ পৰা মুচ খোৱা নাই বেছি দীঘলীয়া হোৱাও নাই গতিকে আৰু আটাইতকৈ ডাঙৰ কথা যে কংগ্ৰেছে ইমান দীঘলীয়া সময় শাসনত থাকোঁতে ইয়াত ইয়াত এন ডি এ এন ডি এৰ অংশীদাৰ আটাইকেইটা দল আমাৰ মিত্ৰ দল যে ভূপেন বৰা ভূপেন বৰাই আজি এটা কয় কাইলৈ এটা কয় ভূপেন বৰাৰ কথাৰ উত্তৰ মই নিদিওঁ এইবিলাক মানুহে মানুহে সকলোখিনি অবজাৰ্ভ কৰি আছে আৰু অসমৰ মানুহ ৰাজনৈতিকভাৱে যথেষ্ট সচেতন তাৰ প্ৰতিফলন আপোনালোকে আগন্তুক লোকসভা নিৰ্বাচনতে দেখা পাব থেংক ইউ থেংক ইউ এইবিলাক এইবিলাক বহুত ৰাজনীতি আছে আৰু এই গোটেই কথাখিনি মই আমাৰ ডক্টৰ কমলা কমলিতা ডাঙৰীয়া তত্বাৱধায়ক হিচাপে আছে এই বিষয়টোৰ সুমীমাংসা প্ৰতিদ্বন্দ্বিতাটো চাওক প্ৰতিদ্বন্দ্বিতাটো এইপিনে বদৰুদ্দিন আজমল চাহাব আছে এইবাৰ ৰকিবুল হুছেইন ডাঙৰীয়াই গৈছে যুঁজ এখন হ'বই আৰু আমাৰ যিগৰাকী প্ৰাৰ্থী জাভেদ ইছলাম তেওঁ এটা ৰাজনীতিকৰ ফেমিলিৰে এজন উদীয়মান যুৱক আৰু সকলোৰে মাজত জনপ্ৰিয় এজন সৰবৰাহী যুৱক আৰু তেওঁ নিজেও এম এল এ আছিল তেওঁৰ দেউতাক মন্ত্ৰী আছিল মাক এম এল এ আছিল আৰু সকলোৰে চিনাকি এখন মুখ যোৱা দিনকেইটাত প্ৰথম যিটো অৱস্থাত মানুহে ভাবিছিল কাৰণ এটা এলেকাৰ তাৰ যিটো জনগাঁথনি ভৌগোলিক এৰিয়া এইটোৰ ওপৰত ভোটিং বিহেভিয়াৰটো বহু পৰিমাণে নিৰ্ভৰ কৰে সেই দিশৰ পৰা বহুতে বিভিন্ন ধৰণৰ ভাবিছিলি কিন্তু দিনক দিনে ছবিখন সম্পূৰ্ণ সলনি হৈছে যোৱাকালি মই কোকৰাঝাৰলৈ যাওঁতে ধুবুৰী বহুতকে পাইছোঁ বিভিন্নজনে কথা বতৰা পাতিছে আমি আশা কৰিছোঁ যে ভাল বৰপেটা বৰপেটা বৰপেটাত আমি ভাবোঁ যে বিপুল ভোটত আমাৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব আৰু তেওঁৰ প্ৰাৰ্থী হিচাপেও প্ৰাৰ্থী হিচাপেও যথেষ্ট যোগ্য কাৰণ আঠবাৰকৈ অষ্টমবাৰৰ কাৰণে তেখেত বঙাইগাঁও বিধানসভা সমষ্টিৰ পৰা অসম বিধানসভালৈ নিৰ্বাচিত হৈছে তাৰপিছতো তেখেত এম পিৰ প্ৰাৰ্থী হ'ব বুলি জানি সমষ্টিৰ মানুহৰ মানুহে যেনেধৰণে খুব প্ৰকাশ কৰিছিল প্ৰথম অৱস্থাতে মানে এতিয়াও অষ্টমবাৰৰ পিছতো মানুহৰ আত্মীয়তাটো তেওঁক বিচৰাৰ যিটো প্ৰৱণতা এইটোতো ডাঙৰ কথা গতিকে তেনে মানুহ যিগৰাকী ব্যক্তিৰ সকলো জাতি জনগোষ্ঠীৰ লগত ধৰ্মাৱলম্বী লোকৰ মাজত এটা খুব সু সমন্বয় এটা আছে আৰু প্ৰাৰ্থী হিচাপেও ভাল আৰু আপোনালোকে দেখিছে যে নিৰ্বাচনৰ তাৰিখ ঘোষণা নকৰোঁতেই তাত এখন যৌথ এটা বৃহৎ বৃহৎ সমাৱেশ অনুষ্ঠিত হৈ গ'ল ভাৰতীয় জনতা পাৰ্টীয়ে উদ্যোগ লৈছিলে প্ৰথমতে অসম গণ পৰিষদেও সহযোগ কৰিলে যৌথ উদ্যোগত যিখন সভা হ'ল ৰাজনাথ সিং ডাঙৰীয়াও আহিছিল আৰু আমাৰ দুয়োটা দলৰ নেতৃবৃন্দ তাত ৰাজ্যিক নেতৃবৃন্দ তাত উপস্থিত আছিল এতিয়া খুব সুন্দৰ পৰিৱেশ এটা হৈছে ধুবুৰীটো সুন্দৰ পৰিৱেশ হৈছে সকলোতে সকলোতে একেই পৰিৱেশ যি পাঁচটা সমষ্টিত মনোনয়ন পত্ৰ ইতিমধ্যে দিছে নেদেখিলে কোনেও